Guwahati লৈ আহিব ভুটানৰ ৰজা জিগমে খেছৰ নামগেল ৱাংছক তিনিদিনীয়া ভ্ৰমণসূচীৰে গুৱাহাটী লৈ আহিব ভুটানৰ ৰজা গৰাকে তিনিৰ পৰা 5 নৱেম্বৰলৈ গুৱাহাটীতে থাকিব ভুটানৰ ৰজা গৰাকে ভুটানৰ ৰজাৰ গুৱাহাটী ভ্ৰমণসূচীক লৈ 12 গৰাকী এছএছ বিষয়ক দায়িত্ব দিয়া হৈছে ৰাজ্য চৰকাৰৰ দ্বাৰা আৰু তেওঁ 3 তাৰিখে অৰ্থাৎ আহি কামাখ্যা ধামত দৰ্শন কৰিব সেৱা আগবঢ়াব আৰু তাৰ পাছত 5 তাৰিখলৈকে একান্ত ব্যক্তিগত কাৰণত তেখেত গুৱাহাটী লৈ আহি আছে ভাৰত আৰু যেহেতু ভুটানৰ মাজত সম্পৰ্ক সুদৃঢ় হৈ আছে প্ৰধানমন্ত্ৰী গৰাকীয়ে ব্যৱস্থাপনী হাতত লৈ আছে আৰু সেই কথাকে ফলপ্ৰসু কৰি তেওঁ আকৌ এবাৰ ভাৰতলৈ অৰ্থাৎ গুৱাহাটীলৈ অসমলৈ আহি আছে গুৱাহাটীলৈ অহা জিগমে খেছৰ নামগেল ৱাংছুকৰ সুৰক্ষাৰ বাবে 12 গৰাকী এছএছ বিষয়ক ভাৰত চৰকাৰে নিয়োগ কৰিছে তিনিদিনীয়া ভ্ৰমণসূচীৰে গুৱাহাটীলৈ আহিব তেখেতে 3 নৱেম্বৰৰ পৰা 5 নৱেম্বৰলৈ গুৱাহাটীত থাকিব Breaking news. Bipodot Rongyar SDO Dipon Bourbon. Diponor Birudhe Thoka Purona Gusor Todonto Arambho Hoise. 2022 21 July ACS Diponor Birudhe Ruju Hoisel Gusor. Hotirtho Mohila ACS Bikhoyai Dakel Korisel Gusor. Diponor Birudhe Dhorkhonor Obhijog Hotirtho Mohila Bikhoyar. Aro Eibar SDO Dipon Bourbon Jalot Porise. Itur Pisot Hitukoi. Attitude Dekhuabole Goi Etia SDO Dipon Bourbonor Moha. Honi Lakese. Diponor Birudhe Thoka Purona Gusoror Todonto Arambho Hoise Etia. 2022 21 July ACS Diponor Birudhe Ruju Hoisil Eta Gusor. Sei Somoyot Khotirtho Mohila ACS Bikhoyai Dakel Korisil Ek Gusor. Diponor Birudhe Dhorkhonor Obhijog Khotirtho Mohila Bikhoyar. Aru Bikhoyotok Loi DGP Goraki Otimote Tweet Korise Tekete Koise 200 Bosore Gorup Ujjol Thoka Ohom Arokhek Jodi Kunobai Tulunga Montobbo Kore Tetia Hole Keya Kono Karonot Hojjo Kora Nohobo Tenekoi Montobbo Jate Nokore. Social Media Madhyomore DGP Goraki Hokiyoni Pradan Korise. Alpha Swadine Jetia Dugoraki Koi মৃত্যুদণ্ড দিছিল অসমৰ জওয়ানক অসমৰ সন্তানক তেতিয়াও তেখেতে সেই মন্তব্য কৰিছিল অসম চৰকাৰক যদি কোনোবাই বেয়া কৈ কয় তেতিয়া হলে অসম পুলিচক যদি কোনোবাই বেয়া কৈ কয় তেতিয়া হলে সহ্য কৰি থকা নহব বুলি তেখেতে মন্তব্য কৰিছিল আৰু তাৰ পাছত কেহতিয়া কৈ ৰঙিয়াৰ এছডিও দীপন বৰ্মনৰ ক্ষেত্ৰত বিপদে লগ নেৰা কেবাটাও ঘটনা পৰিঘটনা হৈছে দীপনৰ বিৰুদ্ধে পুৰণা গছৰৰ তদন্ত আৰম্ভ হৈছে 2022ৰ 21 জুলাইত এছিএছ দীপনৰ বিৰুদ্ধে ৰুজু হৈছিল গছৰ হতীৰ্থ মহিলা এছিএছ বিষয়ে দাখিল কৰিছিল এক গছৰ দীপনৰ বিৰুদ্ধে ধৰখনৰ অভিযোগ তুলিছিল হতীৰ্থ মহিলা বিষয়া গৰাকীয়ে এটিটিউড দেখুৱাবলৈ গৈ তেখেতৰ গৃহৰক্ষী লগত তেওঁলোকে তাৰ পৰা প্ৰত্যাহাৰ কৰা হৈছে লগতে দেহৰক্ষী প্ৰত্যাহাৰ কৰা হৈছে আৰু কেহতিয়া কৈ পুৰণা গোচৰ এতিয়া আকৌ তদন্ত কৰা হ'ব এই বিষয়সমূহৰ ওপৰত কেহতিয়া খবৰ আপোনাক জনাইছো নগৰ পানীখাইটিত সংঘটিত হৈছে এটা সঞ্চলকৰ ঘটনা দুই কন্মানী সন্তানৰ সন্মুখতে মাতৃক হত্যা কৰি আত্মহত্যাৰ ৰূপ দিলে স্বামীয়ে নাজমিন সুলতানা নামৰ মহিলা গৰাকীক 28 অক্টোবৰৰ নিশা হত্যা কৰি আত্মহত্যাৰ ৰূপ দিয়াৰ অভিযোগ নাজমিনৰ পৰিয়ালৰ নাজমিনৰ স্বামী জাকিৰ আলমে নিশা জঘন্য নিৰ্যাতন চলাই হত্যা কৰাৰ অভিযোগ দুই কন্মানী ইতিমধ্যে অভিযোগৰ ভিত্তিত জাকিৰক আটক কৰিছে ননৈ আৰক্ষীয়ে কিন্তু এই ঘটনাই সঞ্চলকৰ সৃষ্টি কৰিছে নগাঁৱৰ জ্যেষ্ঠ সাংবাদিক নীলোৎপল বৰাই বিষয়টো সংক্ৰান্তত আমাক সহায় জনাব পুৰণিকত আমাৰ ৰামজিলাটিৰ নাজমিন চুলতানা নামৰ এগৰাকী যে বোৱাৰী তেওঁৰ ঘৰ আমি তেওঁৰ ঘৰত উপস্থিত আছো আজিৰ পৰা 3 দিন পূৰ্বে সন্দেহজনকভাৱে তেওঁৰ মৃতদেহ উদ্ধাৰ হৈছিলে আৰু যি তেওঁক যি আত্মহত্যাৰ কথা কৈছিলে যি জাকিৰ আলম আৰু জাকিৰ আলমে আত্মহত্যাৰ কথা কৈছিল যদিও তেওঁৰ মৃতদেহ কিন্তু বিচনাত উদ্ধাৰ হৈছিলে আৰু তাক লৈ পেলাই পৰিয়ালে সন্দেহ প্ৰকাশ কৰিছে ইতিমধ্যে আৰক্ষীক তেওঁলোকে এজাহাৰ দাখিল কৰিছে যদি বৰ্তমানলৈ কোনো ব্যৱস্থা গ্ৰহণ কৰা নাই মোৰ লগত মাতৃ আছে নাজমিনৰ নাজমিনৰ দুটা সন্তান আছে ন দুটা সন্তান আছে ইয়ালৈ ফুৰিবলৈ আহিছিল আহোঁতে ইয়াতে কাজিয়া লাগি ল'ৰাটো খুব মাৰিলে মাৰিলত মই ক'লো তুমি ল'ৰাটো কিয় এনেকৈ মাৰিছা আমাৰ কিন্তু দুখ লাগিছে কিয় আমি সৰুৰ পৰা সিহঁতক তুলিছোঁ আমি এচাত মৰা নাই বাপেকেও মৰা নাই তুমি কিয় মাৰিলা কৈছে আপোনালোকে তুলিছে নেকি মই খুৱাইছোঁ মই পিন্ধাইছোঁ মনে মনে থাকক তাৰপাছত মোৰ ছোৱালী ভাত পানী খালে খাই কৰি লৈ সি ওলাম ওলাই কৰি লৈ পেলাই এই মোৰ বোৱাৰীজনী ভিতৰত সোমাল সোমাই তাতে যাহা তাহা কথা ক'লে 20 টকা এটা দিলে মোমায়েকে 20 টকাটো দলি মাৰি পেলাই দিলে দলি মাৰি পেলাই দি পেলাই সিহঁত গ'লগৈ গৈ পেলাই ঘৰত বোলে ৰাতি আপোনালোকে ডেড বডি যে পাইছে তেওঁ চিপ লাগিছে বুলি কৈছে কৈছে আমি আমি দেখা নাই আমি যাওঁতে বিচনাত ছোৱালী শোৱা একো জীৱা ওলোৱা নাই কেছ দিছে নাই আপোনালোকে কেছ দিছো ননৈ থানাত ননৈ থানাত পুলিচে একো কৰা নাই একো কৰা নাই এতিয়াও জাকিৰ আলম ঠিকে তেনেকে আছে ন জেলত ভৰালে আমাৰ লগতে লৈ গৈছে জেলত ভৰালে এতিয়া কোনো হোৱা নাই তাৰপৰা ছোৱালী পোষ্টমৰ্টম লৈ গ'ল পোষ্টমৰ্টম কৰা নাই কিয়
এবাৰ সোমাই পেলাই কৈছে আপোনালোকৰ ছোৱালী এই ফাঁচি লাগি মৰা নাই, আত্মহত্যা কৰি মৰা নাই, মাৰি পেলাই সকলে দাবী কৰিছে যে এই ক্ষেত্ৰত উচিত ব্যৱস্থা ল'ব লাগে। এগৰাকী মহিলাক নিমৰমে যি হত্যা কৰা হৈছে তেওঁৰ কন্যাৰ সন্মুখত তেওঁক অত্যাচাৰ কৰি হত্যা কৰা হৈছে আৰু এই ঘটনাৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা দাবী কৰিছে সকলো। অনেক ব্রেকিং নিউজ। মহানগরীর নিশামুক্তি কেন্দ্রত পুনৰ যুবকৰ ৰহস্যজনক মৃত্যু হৈছে। মালিগাঁৱৰ সানভি ওয়েলনেস সেন্টাৰত মৃত্যু হৈছে যুৱকগৰাকীৰ। মৃত যুৱকগৰাকীৰ মৃত ঠাইত বাসমা ধৰি ৰিহেব সেন্টাৰত আছিল। যুৱকজনৰ ঘৰ ধেমাজিত। যুৱকজনৰ কেনেকৈ মৃত্যু হ'ল সেই কথা এতিয়ালৈকে পোহৰলৈ অহা নাই, কিন্তু এই ঘটনা এয়াই প্ৰথম নহয়। এনে ঘটনা প্ৰায়ে সংঘটিত হোৱা পৰিলক্ষিত হয়। নিশামুক্তি কেন্দ্ৰতো আমি আপোনাক এই মুহূৰ্তত দেখুৱাইছোঁ। মালিগাঁৱৰ এইটো ৰিহেব ওয়েলনেস সেন্টাৰত এই ঘটনা সংঘটিত হৈছে। সানভি ওয়েলনেস সেন্টাৰ এইটো। যুৱকগৰাকীৰ মৃত টাইড বুলি জানিব পৰা গৈছে। পাঁচ মাহ ধৰি ৰিহেব চেণ্টাৰটোতে আছিল মৃত টাইড। ঘৰ ধেমাজিত যুৱকগৰাকীৰ কেনেকৈ মৃত্যু হ'ল সেই সন্দৰ্ভত তদন্ত অব্যাহত আছে। এতিয়ালৈকে অৱস্থা জানিব পৰা হোৱা নাই। আনফালে মহলদৈ চহৰৰ মাজমজিয়াত দিন ডকাইতি হৈছে। আৰক্ষীৰ চকুৰ সন্মুখতে ডকাইতিৰ ঘটনা সংঘটিত হৈছে। চোকা অস্ত্ৰ দেখুৱাই লুটি নিছে সোণৰ চেইন, হাতৰ আঙুঠি আৰু খাৰু। মুৰাৰীলাল প্ৰধান নামৰ লোকৰ পত্নীগৰাকীক লুটপাট কৰিছে দুৰ্বৃত্তই। মঙলদৈ থানাৰ 5 কিলোমিটাৰ নিলগত এই ঘটনাটো সংঘটিত হৈছে। পত্নী আৰু কন্যা সন্তান ঘৰত অকলেই আছিল। সেই মুহূৰ্তত তেওঁলোকে কথাখিনি গম পোৱা নাছিল। তেনেকুৱা সময়তে পাছফালৰ পৰা ডেগাৰ লৈ চাকু লৈ চুৰি লৈ উদ্যত হৈ থাকিছিল তেওঁলোকে মাৰিবলৈ। সেই সময়ত হাতত তেওঁলোকে পাউডাৰ লগাই প্ৰতিটো বস্তু হাতৰ পৰা লৈ গৈছিল। হাতৰ পৰা খুলি লৈ গৈছিল, ডিঙিৰ পৰা খুলি লৈ গৈছিল, খাৰু, ডিঙিৰ চেইন, সোণৰ আঙুঠি লৈ তাৰ পৰা উঠাও হৈছে। আৰু এই বিষয়টোক লৈ চাঞ্চল্য অব্যাহত আছে, কাৰণ এই ঘটনা এয়াই প্ৰথম নহয়। ওচৰ চুবুৰীয়াও বহুবাৰ অভিযোগ উত্থাপন কৰিছিল, আৰক্ষীক জনাইছিল যে এনেধৰণৰ ডকাইতিকাণ্ড সংঘটিত হৈ থাকে, কিন্তু 500 মিটাৰ নিলগতে থকা আৰক্ষী থানাত তেওঁলোকে কোনো ধৰণৰ সুদুত্তৰ নাপালে। তাৰ পাছত আকৌ এটা দিনৰ ব্যৱধানত কেইটামান দিনৰ ব্যৱধানত আন এটা ডকাইতিকাণ্ড সংঘটিত হৈছে দিন দুপৰতে। ময়ো গম নাপাওঁ। একচুৱেলি 10:30 মানত মেছেজে ফোন কৰিছে যে কিবা হ'ল কিবা হ'ল। মই ঘৰত আহিলো, অহাৰ পিছত মেছেজে কৈছে মোৰ ঘৰৰ চেইন আঙুঠি আৰু চব খুলি লৈ গ'ল। কেনেকৈ ল'লে, কিবা পাউডাৰ বোলে হাতত লগালে, লগাই মেলি আকৌ তাইক ক'লে যে তাই চেঞ্চলেছ টাইপত হৈ গ'ল। তাই একো ক'ব নোৱাৰিলে, ক'ব নোৱাৰাৰ পিছত ইহঁতে চাকু দেখাই মেলি খুলি লৈ গ'ল। গতিকে আমিও গ'লোঁ, যাই বিচাৰিলোঁ, ক'তো নাপালোঁ। থানাটো যাই যাই দিলোঁ, পুলিচকো খবৰ দিছোঁ, থানাৰ পৰা মানুহ আহিছে, চাই আছে, CCTV কেমেৰা ওচৰে পাছৰে অলপ চাই আছে। এতিয়া কি হয়, খাৰু আছিল, চেইন আছিল আৰু সোণৰ আঙুঠি আছিল। বস্ত্ৰনগৰী শুৱালকুছিত জঘন্য ঘটনা। 11 বছৰীয়া কিশোৰীক ধৰ্ষণৰ অভিযোগ। সমনীয়াৰ সৈতে ফুৰিবলৈ গৈছিল কিশোৰীগৰাকী। কিশোৰীগৰাকীক পথৰ পৰা টানি নি নিৰ্জন ঠাইত ধৰ্ষণ কৰা হ'ল। শান্তনু কলিতা নামৰ যুৱকজনৰ বিৰুদ্ধে এই ধৰ্ষণৰ অভিযোগ উঠিছে। আৰু ইমানে নহয়, কিশোৰীগৰাকীক বিবস্ত্ৰ কৰি মোবাইলত ভিডিঅ' ৰেকৰ্ডিং কৰি এক বন্য উল্লাস কৰা দেখা গ'ল আন এগৰাকী যুৱক মৃণাল কলিতাৰ বিৰুদ্ধেও মোবাইলত ভিডিঅ' ৰেকৰ্ডিঙৰ অভিযোগ আছে। কিশোৰীগৰাকীক হত্যাৰ ভাবুকিৰে কেইবাদিনো ধৰি নিৰ্যাতন চলাই আহিছিল শান্তনুৱে। অৱশেষত কিশোৰীগৰাকীয়ে পৰিয়ালৰ লোকক অৱগত কৰে সকলো কথা। শুৱালকুছি থানাত অভিযুক্ত শান্তনু কলিতা আৰু মৃণাল কলিতাৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰে। এজাহাৰৰ ভিত্তিত লম্পট শান্তনু কলিতাক গ্ৰেপ্তাৰ কৰা হৈছে, কিন্তু পলাতক হৈ আছে এতিয়াও মৃণাল কলিতা। দোষীক উচিত শাস্তিৰ দাবী তুলিছে অঞ্চলবাসীয়ে। আৰু এই ঘটনাই প্ৰথম নহয়। এই লম্পট শান্তনু আৰু মৃণালে ইয়াৰ পূৰ্বেও এনেধৰণৰ বহু অনৈতিক কাৰ্যৰ সৈতে জড়িত থকা বুলি অঞ্চলবাসীয়ে কৈছে। আবেলিৰ সংবাদৰ পৰৱৰ্তী অংশলৈ যোৱাৰ পূৰ্বে লৈছোঁ আন এটা বিৰতি। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল। একেবাৰে ওপৰৰ পৰ্যায়ৰ সদস্য বা নেতালৈকে উপস্থিত আছিল। তাতেই সিদ্ধান্ত লোৱা হৈছিল যে ভাৰত চৰকাৰৰ সৈতে যি চুক্তি আছে সেই চুক্তি স্বাক্ষৰ হ'লেই আলফা ভংগ হ'ব আৰু কোনো ধৰণৰ আলফা সংগঠন হিচাপে নাথাকে বুলি তেওঁলোকে উল্লেখ কৰিছিল।
আৰু লগতে কৈছিল যে এতিয়া আমাৰ অলপ ভাগৰ লাগিছে জিৰণি ল'ব বিচাৰিছোঁ অৰবিন্দ ৰাজখোৱাই সেই কথাটো কৈছিল অৰবিন্দ ৰাজখোৱাই সাংবাদিকৰ সন্মুখত কৈছিল যে মোৰ অলপ ভাগৰ লাগিছে মই অলপ জিৰণি ল'ব বিচাৰোঁ সেই কথাটো কোৱাৰ মাত্ৰ পাঁচ দিনৰ পাছতে অৰবিন্দ ৰাজখোৱা ৰাজীৱ ভৱনত উপস্থিত হ'ল ৰাজীৱ ভৱনত উপস্থিত হোৱাৰ তেওঁৰ দৃশ্য দেখিবলৈ পোৱা গ'ল লগে লগে সাংবাদিকে তেওঁৰ কাষ চাপিল সাংবাদিকে তেওঁক সুধিলে যে আপুনি ৰাজীৱ ভৱনত আহিছে যে তেতিয়া তেওঁ ক'লে হয় মই ৰাজীৱ ভৱনত আহিছোঁ মানে আপুনি কংগ্ৰেছত যোগদান কৰাৰ কিবা পৰিকল্পনা কৰিছে নেকি নাই তেনেকুৱা একো পৰিকল্পনা নাই মই আঞ্চলিকতাবাদকহে বিশ্বাস কৰোঁ আঞ্চলিক শক্তিকহে মই বিশ্বাস কৰোঁ বুলি তেওঁ উল্লেখ কৰিছিল লগে লগে সাংবাদিকে পুনৰ সুধিলে যদি আঞ্চলিকতাবাদক বিশ্বাস কৰে আজি ৰাজীৱ ভৱনত কিয় আহিছে তেওঁ ক'লে যে শৰত বৰকটকীৰ অন্তিম যাত্ৰাত তেওঁ শ্ৰদ্ধাঞ্জলি দিবলৈহে উপস্থিত হৈছোঁহি শৰত বৰকটকী হ'ল আমি সৰুৰে পৰা পোৱা আমাৰ ঘৰৰ ওচৰৰ মানুহ আমাৰ জ্যেষ্ঠ হয় আমাৰ গোটেই বন্ধুবিলাকৰ তেখেত শিক্ষক হয় আৰু অসমৰ কাৰণে ৰাজনীতি কৰি থকাটো তেখেতৰ হয়েই আৰু ৰাজনীতি কৰি থকা সময়তো কংগ্ৰেছক আলফাই কংগ্ৰেছক মাৰি থকা সময়তো আলফাৰ প্ৰতি আলফাক মৰম চেনেহ দি থকা এজন ৰাজনীতিক হয় সেই কথাটো মই আজি ইয়াতে আন্তৰিকতাৰ সৈতে মই শ্ৰদ্ধা জনাবলৈ সেইটো কাৰণতে আহিছোঁ আৰু ইয়াত মই যিহেতু নেকি মেডিকেল গৈ নাপালোগৈ ঘৰো গৈ মই নাপাওঁগৈ মই ইয়াতে আছিলোঁ সেইটো কাৰণতে ইয়াতে আহি তেখেতক মই শেষ শ্ৰদ্ধাঞ্জলি দিবলৈ বুলি আহিলোঁ আৰু স্বাভাৱিকতেই তেওঁৰ এইখিনি বক্তব্য মানি ল'ব পাৰি কিন্তু ভূপেন বৰাৰ সৈতে শৰত বৰকটকীৰ অন্তিম যাত্ৰাত অংশ ল'বলৈ গৈ বা তেওঁক শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিবলৈ গৈ ভূপেন বৰাৰ সৈতে প্ৰায় ডেৰ ঘণ্টা ধৰি আলোচনাত বহিল অৰবিন্দ ৰাজখোৱা স্বাভাৱিকতে এই ডেৰ ঘণ্টাৰ বৈঠকে কি সূচাইছে যি সময়ত আলফা নেতাসকলে উল্লেখ কৰিছিল যে আমি কোনো ৰাজনৈতিক দলত গোট হিচাপে যোগদান নকৰোঁগৈ আমাৰ কোনো ইচ্ছা নাই কোনো ৰাজনৈতিক দলত যোগদান কৰাৰ আমাৰ সংগঠন ভংগ হ'ব আৰু সংগঠন ভংগ হোৱাৰ পাছত আমি ঘোৰাঘুৰি যাম আমি নিজৰ ব্যৱসায় কৰিম আন কাম কৰিম বেলেগ সামাজিক হয়তো কাম কৰিম কিন্তু কোনো ৰাজনৈতিক দলত আমি সদল বোলে যোগদান নকৰোঁ মানে গোট হিচাপে যোগদান নকৰোঁ বুলি কাজিৰঙাতেই আলফা নেতাসকলে ঘোষণা কৰিছিল আৰু সেই আলফা নেতাসকলৰ ভিতৰত অন্যতম যিগৰাকী সভাপতি অৰবিন্দ ৰাজখোৱা তেওঁ আহি ৰাজীৱ ভৱন পালেহি ঠিকে আছে বাৰু তেওঁ কৈছে শৰত বৰকটকীৰ অন্তিম যাত্ৰাত অংশ ল'বলৈ তেওঁ আহিছে শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিবলৈ আহিছে কাৰণ তেওঁ আঞ্চলিকতাবাদকহে বিশ্বাস কৰে কিন্তু কংগ্ৰেছ দলত তেওঁ অহা কোনো প্ৰশ্ন থাকিব নোৱাৰে বুলি তেওঁ আকাৰ ইংগিতে বুজায়ো দিলে কিন্তু ভূপেন বৰাৰ সৈতে ডেৰ ঘণ্টা সময় কি আলোচনা কৰিলে আলোচনা কালত কি কি বিষয় উত্থাপন হ'ল কোনোবা এজন মৃতকৰ অন্তিম শ্ৰদ্ধাঞ্জলিত অংশ ল'বলৈ গৈ ডেৰ ঘণ্টা কেৱল এজন নেতাৰ সৈতে বিশেষ বৈঠক আৰু সেই বৈঠকে যথেষ্ট তাৎপৰ্য বহন কৰিছে অৰবিন্দ ৰাজখোৱাই যদিও কৈছে যে তেওঁ কংগ্ৰেছত আনুষ্ঠানিকভাৱে যোগদান কৰাৰ কথা ভবা নাই কিন্তু ভূপেন বৰাৰ কথা বা ভূপেন বৰাৰ সৈতে এই আলোচনাই বিশেষ ইংগিত বহনো কৰিছে আপোনালোকে এই ক্ষেত্ৰত কি কয় মতামতবোৰ আগবঢ়াব পাৰে ধন্যবাদ নমস্কাৰ এই বিশেষ সম্প্ৰচাৰ মাজলৈ আপোনালোকক স্বাগতম মই প্ৰাঞ্জল নেনক লৈ ন্যায়িক যুঁজ বুলন্দ ইৰাদো কে সফৰ কা সৰতাজ হোঁ মই শহর সে গাঁও তক সড়কো কা মোহতাজ হুঁ মই আ রহা হুঁ মই আসাম কে সড়কো পর কুমার ইঞ্জিনিয়ারিং কা নয়া তাজ হুঁ মই কামিং সুন কুমার ইঞ্জিনিয়ারিং উই আন্ডারস্ট্যান্ড ইয়োর নিড শিৱসাগৰৰ পৰা চানমাৰী আৰক্ষী থানালৈ লৈ অনা হ'ল হামিদুল ইছলামক মৃত আমদাদুল ইছলাম ওৰফে প্ৰিয়ংকাৰ প্ৰেমিক আছিল হামিদুল পূৰ্বে নালাপাৰাত ভাৰতীয় হিচাপে আছিল হামিদুল কিন্তু ৰহস্যজনকভাৱে আমদাদুলৰ হত্যাৰ পিছতে শিৱসাগৰলৈ গুচি গৈছিল হামিদুল আমদাদুলৰ মোবাইল ট্ৰেক কৰি শিৱসাগৰত ধৰা পেলাইছিল হামিদুলক ইতিমধ্যে হামিদুলৰ পৰা আৰক্ষীয়ে জব্দ কৰিছে আমদাদুলৰ মোবাইলটো এই পৰ্যন্ত আমদাদুল হত্যাকাণ্ডত মুঠ পাঁচজনক আটক কৰা হৈছে আমদাদুল ইছলামৰ হত্যাকাণ্ডত আৰক্ষীয়ে এই পৰ্যন্ত আটক কৰিছে পাঁচ কিন্নৰক
আমদাদুলৰ হত্যাকাণ্ডত তিনি কিন্নৰ জড়িত থকা বুলি অভিযোগ কৰিছিল মাতৃয়ে ৰজি মহিমা আৰু ৰাধাৰ নাম লৈছিল মাতৃয়ে মাতৃৰ অভিযোগৰ ভিত্তিত আৰক্ষীয়ে আটক কৰিছিল তিনিওকে নগাঁৱৰ চলচলিত ঘৰ কিন্নৰ ৰাধাৰ জখলাবন্ধাৰ গৰুবন্ধাত ভাৰাতীয়া হিচাপে আছিল ৰাধা নগাঁৱতে ৰাধাৰ সৈতে চিনাকি হৈছিল আমদাদুলৰ পৰৱৰ্তী সময়ত ৰাধাৰ সৈতে গুৱাহাটীলৈ আহিছিল আমদাদুল গুৱাহাটীতে মহিমাৰ সৈতে চিনাকি কৰাই দিছিল আমদাদুলক আৰু তাৰ পিছতে আমদাদুলে ভৰি দিছিল কিন্নৰৰ জগতত মহিমাৰ সৈতে গুৱাহাটীত একেলগে আছিল আমদাদুল মহিমাৰ নেতৃত্বত গুৱাহাটীত ধন সংগ্ৰহত নামি পৰিছিল ভুৱা কিন্নৰ ৰূপী আমদাদুল আনফালে আমদাদুল ইছলামৰ আছে এটা বাৰ বছৰীয়া পুত্ৰ সন্তান বিলাসীপাড়াত আরক্ষীর এনকাউন্টার দুর্ধর্ষ অপরাধী সফিকুল ইসলামক এনকাউন্টার করেছে আরক্ষীয়ে আরক্ষীয়ে খেদি খেদি মারণাস্ত্র সহ করায়ত্ত করেছিল দুই অপরাধীক লৈ নিশা অস্ত্র বিচারি চলাইছিল অভিযান সেই অভিযান চলাওতে পলাবলে চেষ্টা করার সময়তে আরক্ষীয়ে চলওয়া গুলিত আহত হয়েছে সফিকুল ইসলাম সফিকুলের ভরিত গুলি লাগিছে তিনিটায় সংকটজনক অবস্থাত ধুবুরী মেডিকেল কলেজ হাসপাতালত সফিকুলক ভর্তি করা হয়েছে খবর শেহতীয়াকৈ এবার জানাইছো আপনাক বিলাসীপাড়া আরক্ষীত এনকাউন্টার করেছে আরক্ষীয়ে আর দুর্ধর্ষ অপরাধী সফিকুল ইসলামক এনকাউন্টার করেছে আরক্ষীয়ে মারণাস্ত্র সহ করায়ত্ত করা হয়েছে দুই অপরাধীক রাজনীতি লৈ দুই আনন্দ রাজনীতিত নামিব আইপিএস আনন্দ মিশ্র লোকসভাত প্রতিদ্বন্দ্বিতা করব আনন্দ মিশ্রই 2011 বর্ষৰ আইপিএস আনন্দ মিশ্র বর্তমান লক্ষিমপুর আরক্ষী অধীক্ষক হিসাবে কার্যনির্বাহ করে আছে বিহারত বিজেপির প্রার্থী হব আনন্দ মিশ্র বিহারের ভাগলপুর সমষ্টির পর টিকট বিচার আর এই সন্দর্ভে বিহার বিজেপির রাষ্ট্রীয় নেতৃত্বরে যোগাযোগ করেছে অবশ্যই রাজনীতিত যাওয়া বিষয়ক এতালেক মুখ খোলা নাই আনন্দ মিশ্র আইপিএস আনন্দ প্রকাশ তিওয়ারিলেও রাজনীতি যাওয়ার কথা ওলাই আছে উত্তর প্রদেশের পর লোকসভা নির্বাচন প্রতিদ্বন্দ্বিতা করব তিওয়ারিয়ে মেঘালয় কেদার আইপিএস তিওয়ারি বর্তমান ডেপুটেশনত আছে 2004 বর্ষর আইপিএস আনন্দ প্রকাশ তিওয়ারি বর্তমান উত্তর প্রদেশত কর্তব্যরত হয়ে আছে বিশেষ সূত্রই এই তথ্য জানাইছে কলাক্ষেত্র 26টা রাষ্ট্রীয় ঘাইপথর আধারশিলা স্থাপন অনুষ্ঠান অনুষ্ঠানত উপস্থিত কেন্দ্রীয় পথ পরিবহন মন্ত্রী আর ঘাইপথ মন্ত্রী নীতিন গাডকারী অনুষ্ঠানত মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার রাজ্যের কেবাগিও মন্ত্রী বিধায়কে অংশগ্রহণ করেছে দেশের মুঠ 26টা রাষ্ট্রীয় ঘাইপথ উন্নয়নের বাবদ 17,500 কোটি টাকা বিনিয়োগ করেছে ইতিমধ্যে আমি আপনার জানাইছিল যে লুই বার্জারক দিয়া হয়েছে দায়িত্ব গোলাঘাটের নুমলীগড়লে সুরঙ্গ পথ নির্মাণের ইতিমধ্যে নিবিদা দিয়া হয়েছে সেই কথা ঘোষণা করেছিল রেডিশন ব্লুত এই মুহূর্তে আমি কলাক্ষেত্রের আপনার দৃশ্য দেখাইছো 26টা রাষ্ট্রীয় ঘাইপথর আধারশিলা স্থাপন অনুষ্ঠানত এখেতে অংশগ্রহণ করেছে ইয়ার মুখ্যমন্ত্রীগুলো সঙ্গ দিয়েছে মন্ত্রী কেশব মহন্তকেও দেখা গেছে তখন সঙ্গ দিয়া অনুষ্ঠানত ইয়া কেন্দ্রীয় পথ পরিবহন আর ঘাইপথ মন্ত্রী নীতিন গাডকারী দেশের মুঠ 26টা রাষ্ট্রীয় ঘাইপথ উন্নয়নের বাবদ 17,500 কোটি টাকা বিনিয়োগ করা হব বলে জানিবলৈ দিছে আজি রাজ্যিক মর্যাদার সোনারীত শেষকৃত্য সম্পন্ন করা হব প্রাক্তন মন্ত্রী শরৎ বরকটকের নাশ্বরদেহর নিশা সোনারীর বাসগৃহত নাশ্বরদেহ উপস্থিত হওয়ার পিছতে শোকাকুল পরিবেশের সৃষ্টি হওয়ার বিভিন্নজনে জানালে শেষ শ্রদ্ধাঞ্জলি আজি পুয়া দলবাগান উচ্চতর মাধ্যমিক বিদ্যালয়ত শ্রদ্ধাঞ্জলি জ্ঞাপন করা হয় এই বিদ্যালয়খনের প্রথম অধ্যক্ষ আছিল প্রয়াত শরৎ বরকটকী ইয়ার পিছতে সোনারীর বাজীব ভবনত শ্রদ্ধাঞ্জলি জানা হয় সোনারী মহাবিদ্যালয় আর সোনারী বাণিজ্য মহাবিদ্যালয়তো শ্রদ্ধাঞ্জলি জ্ঞাপন করা হয় সোনারীর ভাগবতী প্রসাদ বরুয়া সুবরণী উচ্চতর মাধ্যমিক বিদ্যালয়ের খেলপথারত রাজহুয়া শ্রদ্ধাঞ্জলি জানার পিছত সোনারীর টাউকাক নৈর সমীপত রাজ্যিক মর্যাদাতে অন্ত্যেষ্টিক্রিয়া করা হব আজি লৌহ মানব বল্লভ ভাই পেটেলর জয়ন্তী
গুজরাটত কেন্দ্রীয়ভাবে উদযাপন করা হয়েছে রাষ্ট্রীয় একতা দিবস। গুজরাটত থাকা স্ট্যাচু অফ ইউনিটিত শ্রদ্ধাঞ্জলি জ্ঞাপন করেছে প্রধানমন্ত্রী নরেন্দ্র মোদী। বিভিন্ন কলা কৌশল প্রদর্শন করা হয়েছে অনুষ্ঠানত। দেশের অন্যান্য প্রান্তরও পালন করা হয়েছে রাষ্ট্রীয় একতা দিবস। বিদ্যালয় বিদ্যালয়ে রাষ্ট্রীয় একতা দিবস পালন করা হয়েছে। ছাত্র ছাত্রীসকলকে চিনাকি করে দিয়া হয়েছে যে লৌহ মানব বল্লভ ভাই পেটেলর বিষয়ে জানা হয়েছে। আর এয়া আমি আপনার দেখাইছো গুজরাটত কেন্দ্রীয়ভাবে রাষ্ট্রীয় একতা দিবস পালন করা হয়েছে। আৰু ইয়াৰ সৈতে মই কৃপাঞ্জলে সামৰিছোঁ আবেলিৰ সংবাদ। নমস্কাৰ।